এমপ্লয়মেন্ট এক্সচেঞ্জ আসাম এইটো টাইপ কৰাৰ লগে লগে আপোনালোকৰ যোনখন প্ৰথম ৱেবছাইটটো আহি আছে সেৱা হেতু আসাম এইটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ তলৰ পিনে চাব গোটেই ডিটেইলছ দিয়া আছে আপোনালোকে গাইডলাইনত গলে আপোনালোকে গাইডলাইনটো চাব পাৰিব আমি আধাৰ বেস্ট কেনেকৈ কৰিব পাৰো আৰু নন আধাৰ বেস্ট আমি কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব পাৰো অপচন এটা আছে এই সাৰ্ভিসত আপোনালোকে কাৰ্সৰডাল লৈ যাব মাউসডাল লৈ যাব তাতে লৈ যোৱাৰ লগে লগে আপোনালোকৰ লেফট সাইডত চাব আপোনালোকৰ সাৰ্ভিস এভেইলেবল অনলাইন আছে এপ্লাই লিংকৰ তলৰ পিনে চাব আপোনালোকে সাৰ্ভিস এভেইলেবল অনলাইন ইয়াতে আপোনালোকে সিম্পলি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ তাতে বহুত কেইটা অপচন আহিব বহুত ডিপাৰ্টমেন্টৰ অসমৰ যিমান কেইটা ডিপাৰ্টমেন্ট সব ডিপাৰ্টমেন্টৰ আহিব আপোনালোকে তলৰ পিনে স্ক্ৰল ডাউন কৰি যাব তলৰ পিনে এটা অপচন আছে স্কিল এমপ্লয়মেন্ট এণ্ড এন্টাৰপ্ৰেনিয়ৰশিপ ইয়াতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে ওপৰৰ পিনে আপোনালোকে কৰি যাব স্ক্ৰল আপ কৰি গলে আপোনালোকে চাব পাৰিব ইয়াতে তিনিটা অপচন আছে আমি যদি আগনে হলে আমাৰ 2 নম্বৰ অপচনটো আছে ৰেজিষ্ট্ৰেচন অফ এমপ্লয়মেন্ট সিকাৰ ইন এমপ্লয়মেন্ট এক্সচেঞ্জ এইটো অপচনত ৰাইট সাইডত চাব এপ্লাই বাটন আছে এপ্লাই বাটনত আমি সিম্পলি ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ এনেকুৱা এটা অপচন আহি যাব রাইট সাইডত দুটো অপশন আছে এপ্লাই উইথ আধার আৰু এপ্লাই উইদাউট আধার আমি এপ্লাই উইথ আধাৰত ক্লিক কৰি দিম ক্লিক হৈ থাকিব দিম তলৰ পিনে আমি অপশন আছে লগইন আৰু ৰেজিষ্ট্ৰেচন আমি সিম্পলি লগইন আৰু ৰেজিষ্ট্ৰেচনত ক্লিক কৰি দিম আমি যোনটো ই প্ৰমাণত সাইন আপ কৰোতে আমাৰ ইউজাৰ নেম আৰু পাসওয়ার্ড দিছিলো এই ইউজাৰ নেম আৰু পাসওয়ার্ডটো ইয়াত আপোনালোকে বহাই দি কনসেন্ট বাটনত আপোনালোকে ক্লিক কৰি দিব কনসেন্ট বাটনত ক্লিক কৰাৰ পিছত আপোনালোকে সিম্পলি সাইন ইন বাটনত ক্লিক কৰি দিব সাইন ইন কৰাৰ লগে লগে আমাৰ সন্মুখত এনেকুৱা এটা পেজ ওপেন হৈ আহিব ইয়াতে চাব আপোনালোকে লিখা আছে এপ্লিকেশন ফৰ ৰেজিষ্ট্ৰেচন অফ এমপ্লয়মেন্ট সিকাৰ ইন এমপ্লয়মেন্ট এক্সচেঞ্জ আপোনালোকৰ যোনটো আইডি আছিল এইটো আইডি খোলা হ'ব খোলা হোৱাৰ লগে লগে আপোনালোকে তলৰ পিনে চাব ইয়াত ডিটেইলছটো দিয়া আছে ইয়াতে আপোনালোকে পঢ়ি চাব ইম্পৰ্টেন্ট বুলি লিখা আছে কি লাগিব ইনষ্ট্ৰাকচনটো আপোনালোকে ভালদৰে পঢ়ি চাব ইনষ্ট্ৰাকচনটো পঢ়ি চোৱাৰ পিছত আপোনালোকে চাব আধাৰ হোল্ডাৰ কনসেন্ট এটা কনসেন্ট দিয়া আছে আপোনালোকে এই কনসেন্টত আপোনালোকে টিক দিব টিক দিয়াৰ লগে লগে আপোনালোকৰ তলৰ পিনে আধাৰ ডিটেইলছটো বিচাৰিব আপোনালোকে আধাৰ ডিটেইলছটো দি আপোনালোকে ভেৰিফাই কৰি ল'ব আপোনালোকে আধাৰ ডিটেইলছ বহাৰ পিছত আপোনালোকে ৰাইট সাইডত চাব ভেৰিফাই আধাৰ বুলি অপচন এটা আছে আপোনালোকে ভেৰিফাই আধাৰত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত এটা ওটিপি আহিব এই ওটিপিটো আপোনালোকে ইয়াত বহাই ভেৰিফাই কৰি দিব আপোনালোকৰ এনেকুৱা এটা অপচন আহিব পাৰ্সোনাল ডিটেইলছৰ আপোনালোকৰ নেম অফ এপ্লিকেন্ট আহিব আধাৰ কাৰ্ডৰ যোনটো নাম আছে সেইটো আহি যাব তাৰ পিছত আপোনালোকৰ ইয়াত যোনটো মোবাইল নম্বৰ দিছিল সেইটো আহি যাব আৰু আপোনালোকে জেন্ডাৰটো আপোনালোকে ইয়াত সিলেক্ট কৰি দিব জেন্ডাৰটো সিলেক্ট কৰাৰ পিছত আপোনালোকে তলৰ পিনে যাব চাব লিখা আছে পাৰ্সোনাল ইনফৰমেশন অফ এপ্লিকেন্ট আপোনালোকৰ যোনটো পাৰ্সোনাল ইনফৰমেশনটো আছে আপোনালোকে সেইটো ইয়াত আপোনালোকে বহাই যাব ফাদাৰ্স নেম ডেট অফ বাৰ্থ কাষ্ট আপোনালোকে গোটেই ডিটেইলছটো আপোনালোকে ইয়াত ভৰাই যাব পাৰ্সোনাল ডিটেইলছত তলৰ পিনে আপোনালোকৰ ফিজিক্যাল এট্ৰিবিউট আছে আপোনালোকৰ হাইট ওয়েট এইবিলাক বহাই দিব আৰু আৰ ইউ ডিফাৰেন্টলি এবল্ড আপোনালোকে পিডব্লিউডি হয় নেকি হিচাপে ইয়েস আৰু নো আপোনালোকে ইয়াতে বহাই দিব তাৰ পিছত আপোনালোকে সেভ এণ্ড নেক্সট বাটনত ক্লিক কৰি দিব বাটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ এড্ৰেছ সেকশন আহি যাব এড্ৰেছ সেকশনটো আপোনালোকে বহাই যাব ভালকৈ আপোনালোকৰ যোনটো আধাৰ কাৰ্ডত এড্ৰেছ আছে সেই এড্ৰেছটো আপোনালোকে ইয়াত ফিল আপ কৰি যাব তাৰ পিছত চাব আপোনালোকে তলত লিখা আছে কমিউনিকেশ্যন এড্ৰেছ আপোনালোকৰ কমিউনিকেশ্যন এড্ৰেছটো আপোনালোকৰ কমিউনিকেশ্যন এড্ৰেছ আৰু ৰেচিডেন্সিয়েল এড্ৰেছ যদি এক হয় ইয়েস দি দিব তাৰ পিছত গোটেইখিনি ভৰাৰ পিছত আপোনালোকে সেভ এণ্ড নেক্সট বাটনত ক্লিক কৰি দিব আপোনালোকৰ এডুকেশ্যন এণ্ড স্কিল ডিটেইলছটো আপোনালোকে ইয়াতে ফিল আপ কৰি দিব আপোনালোকৰ হাইয়েষ্ট এডুকেশ্যন লেভেল যদি গ্ৰেজুৱেশ্যন হয় গ্ৰেজুৱেশ্যন দিব হাইয়েষ্ট এক্সামিনেশ্যন পাছটো আপোনালোকে ৰাইট সাইডৰ পৰা সিলেক্ট কৰি ল'ব আপোনালোকৰ বিএ বিকম বিএসসি কি কোনটো ডিগ্ৰী হয় সেই ডিগ্ৰীটো আপোনালোকে ইয়াত ভৰাই দিব তলৰ পিনে চাব আছে এডুকেশ্যন কোৱালিফিকেশ্যন
এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে ভালদৰে বহাই দিব আপোনালোকৰ বৰ্ড ইউনিভাৰ্চিটি ইনষ্টিটিউশ্যন কলেজ নেম ডেট অফ পাছিং গোটেই ডিটেইলছবিলাক আপোনালোকে ইয়াতে ভৰাই দিব চাব লিখা আছে আদাৰ কোৱালিফিকেশ্যন ট্ৰেইনিং আৰু কোৰ্চেছ আপোনালোকৰ যদি আদাৰ কোৱালিফিকেশ্যন আছে ভৰাই দিব আৰু যদি অন্যথা কিবা নাই তেনেহ'লে তলৰ পিনে যাই আপোনালোকে সেভ এণ্ড নেক্সট বাটনত ক্লিক কৰি দিব ডিটেইলছ আছিল সেইকাৰণে ছাকচেছফুলি ছেভড হ'ল তাৰপিছত আছে ৱৰ্ক এক্সপিৰিয়েঞ্চ ডিটেইলছ আপোনালোকৰ ইয়াত যদি ৱৰ্ক এক্সপিৰিয়েঞ্চ আছে তেনেহ'লে আপোনালোকে ইয়াত ভৰাই দিব অন্যথা তলৰ পিনে যাব ষ্টেটাছ আপোনালোকে পাৰিলে আনএমপ্লয়েড ইয়াতে দি দিব তলৰ পিনে যোনটো অপশ্যন আছে আনএমপ্লয়েড সেইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে তলৰ পিনে সেভ এণ্ড নেক্সট বাটন আছে তাতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ এড্ৰেছটো আহিব আপোনালোকৰ যোনটো ডিষ্ট্ৰিক্ট হয় সেইটো ডিষ্ট্ৰিক্ট আপোনালোকে ইয়াতে সিলেক্ট কৰি দিব তাৰপিছত আপোনালোকে সেভ এণ্ড নেক্সট বাটনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত চাব আপোনালোকৰ এটা নোট দিয়া আছে সেই নোটটো আপোনালোকে ভালকে পঢ়ি চাব সেই হিচাপত আপোনালোকে ডকুমেণ্টবিলাক আপলোড দিব তাৰপিছত আপোনালোকে চাই আছে আধাৰ কাৰ্ডত আপোনালোকে নিজৰ আধাৰ কাৰ্ডটো আপলোড কৰি দিব আৰু পাছপোৰ্ট সাইজ ফটো এটা আপলোড কৰি দিব আৰু সিগনেচাৰ আপলোড কৰি দিব ইয়াৰ পিছত তলৰ পিনে লিখা আছে ডিক্লেৰেশ্যন ইয়াতে আপোনালোকে ক্লিক কৰি ইয়াতে ডিক্লেৰেশ্যন আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত সেভ এণ্ড নেক্সট বাটনত ক্লিক কৰি দিব আপোনালোকৰ প্ৰিভিউ এটা অপশ্যন আহিব প্ৰিভিউ অপশ্যনটো আপোনালোকে চাই ল'ব যদি কিবা ভুল আছে সেইবিলাক আপোনালোকে চাই ল'ব যদি আপোনালোকৰ কোনো ভুল নাই তেনেহ'লে সাবমিট বাটনত আকৌ ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ মেক এণ্ড পেমেণ্ট অপশ্যন আহিব আপোনালোকৰ এটা চালান এটা কাটিব লাগিব মেবি 10 rupees এই চালানটো কটাৰ কাৰণে আপোনালোকে মেক এ পেমেণ্টত ক্লিক কৰিব লাগিব মেক এ পেমেণ্টত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব মেক এ পেমেণ্টত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব ইয়াতে আপোনালোকৰ 10 rupeesৰ এটা চালান এটা কাটিব লাগিব এটা দুই ধৰণে পেমেণ্ট কৰিব পাৰিব ইণ্টাৰনেট বেংকিং আৰু পেমেণ্ট গেটৱে আপোনালোকে পেমেণ্ট গেটৱে যিকোনো এটা পেমেণ্ট গেটৱেত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ গেটৱেটো সিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে এগ্ৰি বাটনত ক্লিক কৰি দিব এগ্ৰি বাটনত ক্লিক কৰাৰ পিছত আপোনালোকে প্ৰচিড ফৰ পেমেণ্টত ক্লিক কৰি দিব আপোনালোকৰ 10 rupees কাটা খাব তাৰপিছত আপোনালোকৰ পেমেণ্টটো কমপ্লিট হোৱাৰ লগে লগে আপোনালোকৰ যোনখন এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড আছিল সেইটো কাৰ্ড শ্ব হৈ যাব আপোনালোকে অনলাইন তাৰে পৰা ডাউনলোড কৰি ল'ব